नमस्कार स्टुडिओत मैं मयूरी आन एटा खबर लै आहिछो एटा अतिकय ভাল खबर बानाक्रांत राइजलै किछु हका प्रदान करिछे राज्य सरकारे छयखन बानपीड़ित जिलात निर्माण हब बान आश्रय गृह और बानपानी समयत बन्यात्मक आश्रय गृह दिया हब सरकारे एक विशेष आँचनि हातत लैछे छयखनकै बानपीड़ित जिलात निर्माण हब ए विशेष आश्रय गृह और बानपानी समयत आश्रय लब पारिब बन्यात ए विशेष आश्रय गृह बानपानी समय बन्यात आश्रय लब पारिब और एटा बान आश्रय गृहर भितरत 400 लोके आश्रय लब पारिब बुली जानिब परा गैछे माजुली लखिमपुर धेमाजी बरपेटा विश्वनाथ कासारत निर्माण हब बन्यात आश्रय गृह और बान आश्रय गृह हबो सामाजिक और सांस्कृतिक कार्यतो व्यवहार करा हब जि समूह बान आश्रय गृह निर्माण करा हब से आश्रय गृह समूह सामाजिक तथा सांस्कृतिक कार्यतो व्यवहार करा हब बुली जानिब परा गैछे प्रथम पर्यायत तीनटा आश्रय गृह 12 माहर भितरते निर्माण करिब सरकारे और बान आश्रय गृह थाकिब अत्याधुनिक सा सुविधा जिस समूह बान आश्रय गृह निर्माण करा हब से बान आश्रय गृह अत्याधुनिक सा सुविधा थाकिब बुली जानिब परा गैछे बानपीड़ित लोकर बाबे किछु सका प्रदान करिछे राज्य सरकारे छखनकै बानपीड़ित जिलात निर्माण हब बान आश्रय गृह और ये बान आश्रय गृह थाकिबलगिया सा सुविधा समूह हैछे অসমৰ ছখন বানপীড়িত জিলা মাজুলী লখিমপুৰ ধেমাজি বৰপেটা বিশ্বনাথ আৰু কাছাৰত পৰীক্ষামূলকভাৱে নিৰ্মাণ হ'বলগীয়া প্ৰতিটো বান আশ্ৰয় গৃহৰ বাবে ৰাজ্য চৰকাৰে ইতিমধ্যে ব্যয় কৰিছে 2.51 কোটি টকা আৰু প্ৰতিটো বান আশ্ৰয় গৃহত বানপানীৰ সময়ত আশ্ৰয় তথা আন সময়ত অন্যান্য সামাজিক সাংস্কৃতিক কাৰ্যত ব্যৱহাৰ হ'ব লোকনিৰ্মাণ বিভাগে ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান IIT গুৱাহাটী সিভিল ইঞ্জিনিয়ারিং বিভাগের সহযোগত এই আশ্রয় গৃহর প্রয়োজনীয় আসনি প্রস্তুত করেছে আর এই বান আশ্রয় গৃহর ভিতর প্রায় 400 জন লোকে একেলগে আশ্রয় লব পারিব লগতে বিশুদ্ধ খোয়া পানি যোগান শৌচাগার প্রস্রাবগার রান্ধনীশাল মহিলার বাবে আসুতিয়া কোঠা চিকিৎসা সেবার কারণে আসুতিয়া কক্ষ আদির ব্যবস্থা করব সরকারে আপৎকালত প্রয়োজন সাপেক্ষে আকাশ মার্গৰ পৰা হেলিকপ্টার যোগে খাদ্য সামগ্রী চিকিৎসা সামগ্রী ইত্যাদি যোগান ধরার বাবে প্রয়োজনীয় স্থান এই আশ্রয় গৃহত নির্ধারণ করা থাকিব আর এই আশ্রয় গৃহ সমূহ RCC গৃহটোর প্রতিখন মজিয়ার মাটিকালি হব 5000 বর্গফুট এই বান আশ্রয় গৃহটোর জেনারেটর আর সৌর শক্তি পরিচালিত বিজুলির ব্যবস্থাও থাকিব আর প্রথম পর্যায়ের তিনটা বান আশ্রয় গৃহ নির্মাণের কাম 12 মাহর ভিতর সম্পূর্ণ করা হব বলে ইতিমধ্যে জানিবলে দিছে রাজ্য সরকারে পরবর্তী সময়ত অন্যান্য বানপীড়িত জেলাসমূহৰ বাবেও এনে ধৰণৰ প্ৰকল্প হাতত লোৱাৰ ব্যৱস্থা লৈছে আৰু বন্যাৰ্ত সকলোৰে কিছু সকাহ প্ৰদান কৰিছে ৰাজ্য চৰকাৰে ছখনকৈ বানপীড়িত জিলাত নিৰ্মাণ হ'ব এই বিশেষ আশ্ৰয় গৃহ অৰ্থাৎ বানপানীৰ সময়ত লোকসকল ৰাজপথত আশ্ৰয় ল'ব নালাগে এতিয়াৰে পৰা সেই আশ্ৰয় গৃহত থাকিব পাৰিব কিছু সকাহ প্ৰদান কৰা হৈছে যিহেতু প্ৰতি বছৰে অসমত বানে জুৰুলা কৰে অসমৰ প্রায় 80% জিলা বর্তমান বানে জুৰুলা করা দেখা যায় আৰু সেই সময়তে সরকারে এক বিশেষ আসনি হাতত লৈছে ছখনকৈ বানপীড়িত জিলার প্রথম পর্যায়ত নির্মাণ হব এই আশ্রয় গৃহ সমূহ আৰু এটা বান আশ্রয় গৃহৰ ভিতৰত 400 লোকে আশ্রয় লব পাৰিব প্ৰতিটো কোঠাৰ মাটিকালি 5000 বৰ্গফুট হব বুলি ইতিমধ্যে জনাইছে মাজুলী লখিমপুর ধেমাজি বৰপেটা বিশ্বনাথ কাছাৰত নির্মাণ হব বন্যাৰ্তৰ আশ্রয় গৃহ প্রথম পর্যায়ত এইকেইখন জিলাত নির্মাণ করা হব পিছর পর্যায়ত রাজ্যের আন আন বানপীড়িত জেলাসমূহতো নির্মাণ করা হব আশ্রয় গৃহ বান আশ্রয় গৃহ সমূহ সামাজিক আর সাংস্কৃতিক কার্যতো ব্যবহার করা হব এই সন্দর্ভত আমার হাতত মন্তব্য আছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালর সেই মন্তব্য আপনার আগবাইছো বাহগড়া ধুনাগুড়িত আজি এটা বহুমুখী বান আশ্রয় গৃহ নির্মাণের আধারশিলা স্থাপন করা হল 2,51,00,000 টাকা ব্যয় করে এক পেটাধীন রূপত এই গৃহটি নির্মাণ করা হব আর এই গৃহটি আগন্তক দিনত বান বিধ্বস্ত রাইজর বাবে আর তেখেতসকলের পোহনীয়া জীব জন্তুর আশ্রয় শিবির হিসাবে ইয়াক উন্নত মানদণ্ডত গড়ি তোলা হব আর গ্রাউন্ড প্লাস 2 অর্থাৎ তিনটা ফ্লোর হব প্রতিটি ফ্লোরতে 5000 স্কোয়ার ফিটর এটা ইয়ার সুন্দরভাবে ইয়ার আকার নির্মাণ করা হব আর ভবিষ্যতের দিনত এই বৃহত্তর অঞ্চলত বানপানী গড়াখহনী আক্রান্ত হওয়া লোক যাতে সরকারি
সাহায্যবিলাক শৃঙ্খলাবদ্ধভাৱে দিব পাৰি গৰু মাহৰ বাবে যদি খাদ্য যোগান ধৰাৰ উপৰিও চিকিৎসা প্ৰদান কৰাৰ ক্ষেত্ৰটো যাতে চৰকাৰে ৰাইজক উন্নত মানদণ্ডৰ সেৱা আগবঢ়াব পাৰে নিৰাপত্তাৰ ক্ষেত্ৰটো সকলো ধৰণৰ যাতে ৰাইজে সেৱা আগবঢ়াব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে এনেধৰণৰ প্ৰকল্প পোনপ্ৰথমবাৰৰ বাবে অসমৰ বুকুত ৰূপায়ণ কৰিছে ইয়াৰ পূৰ্বতে কোনো চৰকাৰে এনে প্ৰকল্প লোৱা নাছিল ইয়াৰ উপৰিও বিজেপি নেতৃত্বাধীন চৰকাৰৰ কাৰ্যকালতে কেন্দ্ৰীয় চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বিশেষ তৎপৰতাত আজি আপোনালোকে দেখিছে বানপানী গৰাখহনীয়া সমস্যা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ স্থায়ী সমাধানৰ বাবে নীতি আয়োগৰ উপাধ্যক্ষক অধ্যক্ষ হিচাপে লৈ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যৰ একোগৰাকী সদস্যক সেই কমিটিত তেখেতসকলে চামিল কৰি গোটেই কমিটিখনে আগন্তুক দিনত বানপানী গৰাখহনীয়া আৰু ভূমিস্খলনৰ সমস্যাটোৰ স্থায়ী সমাধানৰ বাবে ডিটেইল প্ৰজেক্ট ৰিপৰ্ট প্ৰস্তুত কৰিব আৰু তেখেতসকলে এটি পৰামৰ্শ দিছে যে এটি প্ৰতিষ্ঠান গঢ় দিব সেই প্ৰতিষ্ঠানটোৰ নাম হ'ব নৰ্থ ইষ্ট ৱাটাৰ মেনেজমেণ্ট অথৰিটি ইয়াৰ উপৰিও মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বিশেষ নিৰ্দেশনাত আজি পঞ্চদশ বিত্ত আয়োগে পোনপ্ৰথমবাৰৰ বাবে অসমৰ খহনীয়াক প্ৰাকৃতিক নেচাৰেল ক্লাইমেটি হিচাপে আজি স্বীকৃতি প্ৰদান কৰিছে ইয়াৰ পূৰ্বতে কিন্তু 1951 চনৰ পৰা অসমৰ ৰাইজে বানপানী গৰাখহনীয়া সমস্যা ইমান যিহেতু ভুগি আছিল কোনো চৰকাৰে এই কাম কৰা নাছিল এতিয়া কেন্দ্ৰীয় চৰকাৰে খহনীয়াক যিহেতুকে নদী খহনীয়াক যিহেতুকে প্ৰাকৃতিক দুৰ্যোগ হিচাপে ইয়াক স্বীকৃতি প্ৰদান কৰিলে ফলত এতিয়া আমি ভৱিষ্যতৰ দিনত খহনীয়া ৰোধ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আমি পৰ্যাপ্ত পৰিমাণৰ আৰ্থিক সাহাৰ্য লাভ কৰিবলৈ সক্ষম হ'ম গতিকে ইতিমধ্যে ৰাষ্ট্ৰীয় সমস্যা হিচাপে গণ্য কৰিয়েইতো মাননীয় প্ৰধানমন্ত্ৰী পৰ্যায়ত নাই নাই শুনক ৰাষ্ট্ৰীয় পৰ্যায়ৰ এই কমিটি গঠন হৈছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই কমিটিখন গঠন কৰিছে এনেধৰণে কমিটি পূৰ্বতে কোনো চৰকাৰে গঠন কৰা নাছিল এই কথাটো আপোনালোকে মনত ৰাখিব গতিকে যাই কি নহওক কেন্দ্ৰীয় ৰাজ্য দুয়োখন বিজেপি চৰকাৰে অসমৰ বান বিধ্বস্ত অঞ্চলৰ বাবে দায়বদ্ধতাৰে দায়িত্ব সহকাৰে কাম কৰি আহিছে গতিকে সাংবাদিক বন্ধুসকল আপোনালোকেও বানপানীৰ সময়ত বহুত আপোনালোকে কষ্ট স্বীকাৰ কৰি চৰকাৰে সহায় কৰি আহিছে বিভিন্ন ঠাইত মানুহ যদি ৰিলিফ গৈ পোৱা নাই সেই কথাবিলাক আপোনালোকে বাতৰি পৰিৱেশন কৰি চৰকাৰ দৃষ্টি আকৰ্ষণ কৰাৰ লগে লগে তৎপৰতাৰে চৰকাৰেও পদক্ষেপ গ্ৰহণ কৰিছে গতিকে আমি যৌথভাৱে অসমৰ বানপানী গৰাখহনীয়া সমস্যাত আক্ৰান্ত হোৱা লোকক পৰিত্ৰাণ দিব লাগিব গতিকে এই কামত চৰকাৰে দায়বদ্ধতাৰে কৰি আছে আৰু ভৱিষ্যতলৈ কৰি যাব।